High school শিক্ষান্ত পরীক্ষার প্রথম দিনাই অথন্তর পরীক্ষা আরম্ভ হওয়ার 35 মিনিটৰ পাছতে ভাইৰেল প্ৰশ্ন কাকত পৰীক্ষাত ছাত্ৰ-ছাত্ৰী বহিছিলহে মাত্ৰ তাৰ পাছতে WhatsAppত উপলব্ধ ইংৰাজী প্ৰশ্ন কাকত মুহূৰ্ততে বিয়পিল নগাঁও জাজৰী কেন্দ্ৰৰ প্ৰশ্ন কাকত তার পাছতে হাহাকার লাগিল অভিভাবক সকলৰ মাজত পৰীক্ষা গৃহত নিষিদ্ধ মোবাইল তেন্তে কেনেকৈ WhatsAppত উপলব্ধ হল প্ৰশ্ন কাকত পৰীক্ষাৰ দায়িত্ব থকা শিক্ষকসকলৰ ভূমিকাক লৈ এতিয়া প্ৰশ্ন তুলিছে অভিভাবক তথা সচেতন মহলে এই অথন্তৰ সন্দৰ্ভত সেৱা কৰ্তৃপক্ষই কি কয় শুনক আমাৰ পৰীক্ষা ধুনীয়াকৈ চলি আছে 9টা বজাৰ পৰা পৰীক্ষা আৰম্ভ হৈছে আমি মই নিজে 11:30টা বজাত খবৰ পাওঁ যে হেৰি নগাঁৱৰ জিলার জাজৰি সেন্টাৰত কুৱেশ্যন পেপাৰ ফাটি লৈছে বুলি এবাৰ কৰ্তৃপক্ষই খবৰটো পাইছেহে 11:30ত এতিয়াতো বহুখিনি আপলোড কৰিব পাৰে কাৰণ এতিয়া মোবাইলটো ফ্ৰী হৈ যায় 11:00ৰ পিছত গতিকে এইটো এটা কৰি চাইছে তেওঁলোকে হয়তো টেকনিকেলি বুজি পোৱা নাই যে 11:30-11:30ৰ পিছত যে ফাটিল হোৱা শব্দটো নকৰে নহয় পৰীক্ষাৰ এক ঘণ্টা দি পেলাই ষ্টুডেণ্টটো ওলাই আহিব পাৰে প্ৰশ্ন কাকত আনিব নোৱাৰিব এক ঘণ্টাত ওলাই আহিলে দুই নম্বৰ দুঘণ্টাৰ পিছত ষ্টুডেণ্টে কুৱেশ্যন পেপাৰ লৈ ওলাই আহিব পাৰে 9টা বজাৰ পিছতেই যেতিয়া পৰীক্ষা হলত সোমাই যায় তেতিয়া কুৱেশ্যন পেপাৰ ফাটিলে কথাটো আৰু নাথাকে এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছে 352,143 গৰাকী ছাত্ৰ ছাত্ৰী পৰীক্ষা কেন্দ্ৰত লগোৱা হৈছে জেমাৰ নিষিদ্ধ সকলো ইলেক্ট্ৰনিক সঁজুলি প্ৰতিটো কেন্দ্ৰ CCTV নিৰীক্ষণত হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ক্ষেত্ৰত ইমানবোৰ সতৰ্কতা অৱলম্বনৰ পাছতো এনে ঘটনাই এতিয়া চিন্তাত পেলাইছে সচেতন মহলক ভাস্কৰ জ্যোতি শৰ্মাৰ সহযোগত নগাঁৱৰ পৰা অজিত শইকীয়াৰ ৰিপৰ্ট প্ৰাগ নিউজ